এয়া 600 বছৰীয়া আহোম সাম্ৰাজ্যৰ শেষ অধ্যায়ৰ সাক্ষী বহন কৰা ৰজা মৈদামৰ কাহিনী কেনেকৈ পতন হৈছিল আহোম সাম্ৰাজ্য ৰজা ঘৰিয়াই কব সেই সময় ৰাজ শাসনৰ কথা বহুতো জনশ্রুতি বহুতো জনা নজনা আধাৰুৱা দস্তাবেজ কাহিনী আজি আমি মুকলি কৰিম এই প্ৰতিবেদনত মানৱ সভ্যতাৰ ক্ৰমবিৱৰ্তনৰ জীৱন্ত দলিল ইতিহাসৰ পটভূমিত এয়া ৰজা মৈদাম 600 বছৰীয়া আহোম সাম্ৰাজ্যৰ জাতীয় স্বাক্ষৰ বহন কৰা এই মৈদামে আজিও কয় আহোম ৰাজ্যৰ বেলিমাৰ যোৱা জীয়া কাহিনী ৰজৰাণী কথাবোৰ এতিয়া সাধুকথা হ'ব পাৰে কিন্তু সময়ৰ সুতত থাকি যোৱা এই দুই সমলে ৰাজ শাসনৰ শেষ অধ্যায়ৰ সাক্ষী ৰূপে আজিও ঐতিহ্য বহন কৰিছে কিন্তু পৰিতাপৰ বিষয় যে আজিও এই দুই মৈদামৰ প্ৰকৃত গৰিমা কৰবাত নহয় কৰবাত যেন লুপ্ত হৈ আছে বহুতেই নাজানে এই মৈদাম কাৰ হয় বহুতেই আকৌ মৈদামৰ পবিত্ৰ ঠাইখনক ভৌতিকতাৰ মাজলৈকে লৈ যাব বিচাৰে মুঠতে নানামনিৰ নানা মত কিন্তু আজিও নাই মৈদামৰ তাৎপৰ্য আৰু গুৰুত্ব আপুনি চাই আছে আছাম ফ্লাশ আৰু মই সংযুক্ত হৈছোঁ ৰিয়া আপুনি সৰুতে এইটো কাৰ দল ৰজাৰ দল খেলা বাৰু আপোনাৰ মনত আছেনে আৰু এতিয়া সেই ৰজাৰাণী নাই কিন্তু নাই যদিও ৰজাৰাণীয়ে কিন্তু এইদৰে মৈদামে এতিয়াও সেই কাহিনী সোঁৱৰাই আছে আপোনাৰ মোৰ আগত আজি আমি আগবঢ়াম 600 বছৰে আহোম সাম্ৰাজ্যৰ শেষ ইতিহাসৰ এয়া অধ্যায় ৰজা মৈদামৰ পৰা 1795-96 চনত অসমৰ ৰাজধানী ৰংপুৰৰ পৰা যোৰহাটলৈ স্থানান্তৰিত কৰাৰ পাছত বহুকেইজন প্ৰবল প্ৰতাপী ৰজাৰ ৰাজত্বৰ কথা ইতিহাসে সোঁৱৰায় দীৰ্ঘদিনীয়া আহোম সাম্ৰাজ্যৰ শেষ ৰাজধানী শেষৰজন ৰজা পুৰন্দৰ সিংহ আৰু তেওঁৰ পুত্ৰ চাৰিঙীয়া ৰজা কামেশ্বৰ সিংহৰ সমাধি ক্ষেত্ৰ এয়া বিশাল আহোম সাম্ৰাজ্যত দুবাৰকৈ ৰাজপাটত উঠা পুৰন্দৰ সিংহ মানৰ আক্ৰমণৰ পূৰ্বে এবছৰ কাল আৰু পাছত ইংৰাজৰ অধীনত কৰতলীয়া ৰজা হিচাপে উজনি আৰু মধ্য অসম শাসন কৰে দৰিদ্ৰ প্ৰজাৰ পৰা কৰকাঠল তুলি ইংৰাজক দিব লগাটো দয়ালু পুৰন্দৰ সিংহৰ বাবে আছিল অসম্ভৱ যাৰ বাবে স্বইচ্ছাৰে ক্ষমতাচ্যুত হয় স্বৰ্গদেউ পুৰন্দৰ সিংহ ৰজা নাই যদিও ৰজা ঘৰীয়া আছে আহোম সাম্ৰাজ্যৰ শেষৰজন ৰজা পুৰন্দৰ সিংহৰ পৰিণতি ৰাজকুমাৰ আলোক নাৰায়ণ সিংহ ডাঙৰীয়া আমাৰ মাজত এয়া উপস্থিত আছে আমি সুহৃদৰে স্বাগতম জনাইছোঁ মহোদয়ক আমাৰ চেনেলৰ মজিয়ালৈ আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম মহোদয় কওকচোন এই মৈদামৰ সন্দৰ্ভত বহুতো কথা এই মৈদাম পুৰন্দৰ সিংহৰ আৰু হেৰি কামেশ্বৰ সিংহৰ দুইটা মৈদাম ইয়াত আপোনাৰ দেখিব পাব কিন্তু আজিলৈকে এই সংৰক্ষণৰ ভালকৈ হেৰি হোৱা নাই যদিও মেডাম মাফিৰ সময়তে যি চাফ চিকুণ কৰে তাৰপিছত আৰু গোটেই এই বছৰটো এনেকেই থাকে প্ৰথম শেষৰজন ৰজা আৰু প্ৰথমজন ৰজা হেৰি চাউলুং চুকাফা চৰাইদেউত আছে আৰু পিছৰজন একেবাৰে শেষৰজন পুৰন্দৰ সিংহ সেইকাৰণে কিছুৱে মানে চৰাইদেউলৈ যাবলৈও বিচাৰে যে মৈদাম কেনেকুৱা কি কথা কি বতৰা কিন্তু মোৰ ওচৰলৈ আহিলে মই চিধা ইয়ালৈ আহোঁ যে মৈদাম বস্তুটোনো কি মই ভালকৈ বুজাই দিওঁ বহুতে নাজানে যে মৈদাম কি বস্তু তো এই যিটো চুকাফাৰ দিনত হৈছিলে কিন্তু পুৰন্দৰ সিংহৰ দিনত আমাৰ হিন্দু ধৰ্ম লোৱাৰ পিছত ইয়াত মানে অস্থি আনি পেলাই ইয়াত মৈদাম স্থাপিত কৰিছিলে সেইবাবে আমাৰ এটা আহোমসকলৰ লোকবিশ্বাস আছে নিজৰ বিশ্বাস এটা আছে যে আমি জন্ম হোৱাৰ পিছৰ পৰাই দুটা আত্মাই আমাক পৰিচালনা কৰে এটা হ'ল পু আৰু এটা হ'ল ফু পু আমি মৰাৰ পিছত এটা আত্মা গতি কৰে আৰু যিটো আত্মা আৰু এটা আত্মা এই মৈদামৰ লগতে ইয়াতে বিচৰণ কৰি থাকে দেৱতা হিচাপে আমি মানো সেইকাৰণে আমি প্ৰত্যেক বছৰে মেডাম মাফি পাতি এই আমাৰ পূৰ্বপুৰুষসকলক আমি স্মৰণ কৰোঁ তৰ্পণ কৰোঁ এইটো কথা মানে
আমি যেতিয়া আমি ইন্দ্ৰবংশীয় বুলিও আমি জানো, সবেই জানে ইন্দ্ৰবংশ বা এটা লোকবিশ্বাস আছে যে আমি লেংডং আৰু দুজন ইয়ালৈ আহিছিলে, খুংলুং খুংলাই এই দুজন আহিছিলে, আৰু তেখেতসকলকো আমি স্মৰণ কৰোঁ প্ৰথমে, তাৰপিছত চুকাফা এনেকৈ কৰি আমাৰ দৰ্শন হেৰিত আমি বেদি বনাই আমি এই বানফি পথাৰে আমি তেখেতসকলক স্মৰণ কৰোঁ আৰু আশীষ লওঁ। কিন্তু তাৰ আগতে আমি এই আগদিনাখন ফুৰালুং কৰোঁ, যিটো আমি প্ৰকৃতিৰ ওপৰতে আমি বিশ্বাস কৰোঁ। আহোমসকলৰ মানে মেইনলি প্ৰকৃতি আৰু পূৰ্বপুৰুষসকলৰ পূজা পাতলেই আমাৰ মেইন এইটো। সেইকাৰণে ফুৰালুং পাতি আমি সেইদিনাখন মানে প্ৰকৃতিৰ প্ৰতি আমি শ্ৰদ্ধা জনাওঁ, আৰু সেইদিনাখন আমি নিৰামিষ হয়, কোনো মানে আমিষ নহয়, নিৰামিষ হেৰিয়ে কৰে, যিটো কল আহাৰ ফল চল দি আমি পূজা পাতল সেইটো কৰোঁ। প্ৰিয় দৰ্শক, আপুনি জানিব পাৰিলে যে আহোমৰ এই যি শেষৰ অধ্যায়, সেই শেষৰ অধ্যায়ৰ সেই শেষৰ স্মৃতি এয়া বহন কৰা এয়া হৈছে স্বৰ্গদেউ পুৰন্দৰ সিংহ আৰু স্বৰ্গদেউ এয়া কামেশ্বৰ সিংহৰ এই মৈদাম, আৰু আমাৰ লগত থকা ৰজাঘৰীয়াৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম পৰৱৰ্তী অংশত ৰজাৰ শাসনৰ সেই সময়ৰ বহুতো কথা। 1846 চনত পুৰন্দৰ সিংহ স্বৰ্গদেউৰ যোৰহাটত মৃত্যু হয়। হিন্দু ৰীতি নীতিৰে মৃতদেহ মুখদুৱে পাৰত খৰি দি তাৰ চিতাভস্মক ৰাজকীয় মৰ্যাদাৰে মৈদাম গঢ়ি সমাধিস্থ কৰা হয়। ডাঙৰ মৈদামটো আহোমৰ শেষ ৰজা পুৰন্দৰ সিংহৰ আৰু সৰুটো তেওঁৰ পুত্ৰ কামেশ্বৰ সিংহৰ। 1852 চনত মৃত্যু হোৱা কামেশ্বৰ সিংহ ৰজা হোৱা নাছিল যদিও ইংৰাজে ৰাজকীয় সন্মান দিয়াৰ বাবে স্বৰ্গদেউ বুলি সম্বোধন কৰিছিল। এনেদৰে এই দুই মৈদামতে বিশাল আহোম সাম্ৰাজ্যৰ পতন ঘটি বেলি মাৰ গৈছিল। ইতিহাসৰ স্বাক্ষৰ বহন কৰা এয়া ৰজা মৈদামৰ সন্দৰ্ভত আমি প্ৰতিবেদন আগবঢ়াই আহিছোঁ। আমি যিহেতু ৰজাঘৰীয়াৰ লগত আছোঁ, পুৰন্দৰ সিংহৰ পৰিণাতিৰ লগত, আমি এতিয়া ৰজাঘৰীয়াৰ কথা জানিবলৈ চেষ্টা কৰিম। দুবাৰকৈ ৰাজপাটত উঠা স্বৰ্গদেউ পুৰন্দৰ সিংহ ইংৰাজৰ অধীনত কৰতলীয়া ৰজা হিচাপেও আছিলে। সেই সময় ৰাজশাসনৰ বিষয়ে আমাক কিছু কথা অৱগত কৰাওকচোন। হয়, সেই সময়ত মানে আমাৰ যেতিয়া যোৰহাটলৈ উঠি আহিলে গৰীনাথ সিংহৰ দিনৰ পৰা, পুৰন্দৰ সিংহ যেতিয়া কাৰ্যভাৰ গ্ৰহণ কৰিছিলে, আমাৰ মোৱামৰীয়া বিদ্ৰোহ হোৱাৰ কাৰণে বহুতো অসুবিধাত পৰিলে। ৰজাই কৰ তল আজি উঠাবলৈ বহুত অসুবিধা হ'ল, কাৰণ সেই সময়ত কিছু মানুহ নামনিলৈ গুচি গ'লগৈ কৰৰ বোজা দিয়ে বুলি। কিন্তু পুৰন্দৰ সিংহই খুব মৰমীয়াল আছিলে, সেইকাৰণে তেখেতে মানে কোনো কৰ হিচাপে জবৰদস্তিকৈ কৰ উঠোৱা নাছিলে, খুব মানে যোনে যি পায় তাকেই দিবলৈ হেৰি কৰিছিলে। সেই সময়তেই মানে পুৰন্দৰ সিংহই যিখিনি মানে 50,000 টকা বছৰি এই দিব লগা হৈছিলে, সেই পইচাটো উঠাবলৈ বহুত কষ্ট হৈছিলে, আৰু সেই পইচাটো উঠাব নোৱাৰা পৰাগৈ এই পুৰন্দৰ সিংহক ক্ষমতাচ্যুত কৰিছিলে। আৰু আমাক মানে সেই জেগাৰ পৰা যিখিনি এতিয়া আপোনাৰ কমলেশ্বৰ সিংহৰ তোৰণ আছে, তাতে আমাৰ হেৰি আছিলে, ৰাজ হেৰি আছিলে। সেই সময়ত মানে অৱস্থা খুবেই বেয়া আছিলে, কাঠৰে হেৰি কৰি পেলাই তাতে মানে ৰাজহাৱলী বনাইছিলে। কিন্তু শেষত জ্বলি যোৱাৰ পিছত আমি উঠি গৈ আমাৰ এতিয়া যিটো বাসস্থান তাতে আমি থাকিবলৈ ল'লোগৈ। তো পিছৰখিনি বহুত কষ্টৰে মানে সেই শাসন চলাব লগাত পৰিছিলে, আৰু পুৰন্দৰ সিংহই যিমান পাৰে সিমান মানে চেষ্টা কৰিছিলে, কিন্তু সেইটো হৈ নুঠিলে, আৰু সেইকাৰণে তেওঁ ক্ষমতাচ্যুত হ'বলৈ বাধ্য হ'ল। বুৰঞ্জীয়ে ৰিঙিয়াই যোৱা বৰ অসমৰ আহোমৰ এই দুই মৈদামৰ যথেষ্ট মহত্ব আছে। চৰাইদেউত আহোমৰ প্ৰথম ৰজা চাওলুং চুকাফাৰ পৰা ৰজা মৈদামত শেষ ৰজাৰ সমাধিয়ে আজিও লিখিত অলিখিত ৰজাৰাণীৰ কাহিনীবোৰ কয়। কিন্তু ৰজা মৈদামৰ পৰিৱেশটো দেখিলে আপোনাৰ মনত এতিয়া উদয় হোৱা অনুভৱটোৱেই হ'ব, ক'ত চৰাইদেউ মৈদাম আৰু ক'ত ৰজা মৈদাম। এখন ফলকৰ দুকাষে থকা দুটা মৈদামৰ বাহিৰে কোনে কেনেকৈ জানিব এই ঠাইৰ ঐতিহ্যৰ কথা। তাতোতকৈও দুখৰ কথা যে ৰজা মৈদামৰ পবিত্ৰতা হানি হোৱা কৰ্মবোৰ যেতিয়া ধূসৰ পোহৰত জিলিকি পৰে, তেতিয়া আপোনাৰো বুকু কঁপি উঠিব যে এনেকৈয়ে সন্মান কৰিছোনে আমাৰ উপৰি পুৰুষসকলক।
ইতিহাসৰ জীৱন্ত দলিল এয়া ৰজা মৈদাম, য'ত ৰজাক খৰি দিয়াৰ পাছত তাৰ চিতাভস্ম আনি এনেদৰে সমাধিষ্ঠ কৰা হৈছিলে। ইতিহাস আমি আপোনালোকৰ আগত দাঙি ধৰিলোঁ। এতিয়া আহিছোঁ আজিৰ প্ৰতিবেদনৰ মূল বিষয়বস্তুলৈ। সন্মুখত আছে জগন্নাথ বৰুৱা এয়া পথ। যেতিয়া সেই পথৰ সন্মুখেদি পাৰ হৈ যোৱা হয়, ৰজা মৈদামৰ এই মৈদামত বহু কিছুমান অশুভনীয় দৃষ্টিগোচৰ হয়। আমাৰ কিছুমান দৃশ্য কেতিয়াবা হয়তো দেখা যায় ইয়াত আড্ডা, কেতিয়াবা হয়তো দেখা যায় এই মৈদামৰ ওপৰত বহুতে উঠি খেল ধেমালি কৰাও পৰিলক্ষিত হয়। এতিয়া কথা হৈছে যে সেই সন্দৰ্ভত ৰজাঘৰীয়ে কি কয় বাৰু? হয়, এই বৰ দুখ লগা কথা। ইয়াতে বহুতে ল'ৰা ছোৱালী আহি মৈদামৰ ওপৰতো বহেহি আৰু যোৱা আড্ডা হয়, আৰু বিশেষকৈ ৰাতি বিয়লি হ'লেও বেয়া কামতো লিপ্ত হয়। মই এই ক্ষেত্ৰত আমি বহুতে আমি যোৰহাটবাসীয়ে মানে অকল ৰজাঘৰীয়া বুলি নহয়, যোৰহাটবাসীও এই ক্ষেত্ৰত দৃষ্টিগোচৰ হয়, আমাক কয় সেই বস্তুটো কথা কয়। আৰু বিশেষকৈ এই সৌন্দৰ্যবৰ্ধনৰ মই কথা ক'বলৈ বিচাৰিছোঁ। এতিয়া সৌন্দৰ্যবৰ্ধনৰ ক্ষেত্ৰত মৈদামটো ভালকৈ সংৰক্ষণ কৰি যদি সুন্দৰকৈ কৰে, তেতিয়াহ'লে যোৰহাটবাসী এটা টুৰিষ্টৰ কাৰণে ইয়াত চাবলৈ মানুহ আহিব। কিন্তু বহুতে নাজানে যে ইয়াতো এটা ৰজা মৈদাম আছে, বিশেষকৈ চৰাইদেউলৈ ঢাপলি মেলে। ইয়াত যদি ভালকৈ সুন্দৰকৈ কৰে টুৰিষ্টো আহিব, আৰু মই ভবাত এইটো খুব সুন্দৰ পদক্ষেপ হ'ব। মই ইয়াৰ যোগেদি অসম গভৰ্ণমেণ্টক মই নিবেদন কৰিছোঁ যে এইখিনি চোৱা চিতা কৰক আৰু ভালকৈ সজাই তোলক, যেনেকৈ চৰাইদেউ এতিয়া কৰিবলৈ গৈছে। দুই নম্বৰ কথা হ'ল, এতিয়া জে বি কলেজৰ আগত প্ৰতিমূৰ্তি প্ৰত্যেক যোৰহাটৰ বিশিষ্ট ব্যক্তিকে আদি কৰি বিশিষ্ট চীন আদি বহুতো হেৰি কৰিছে, কিন্তু মই এতিয়ালৈকে গম পোৱা নাই যে মৈদামৰ প্ৰতিচ্ছবি এখনো তাত দিছে নে নাই দিয়া, মই গম পোৱা নাই। মই এবাৰ কৈছিলোঁ তেখেতসকলক যে মৈদামৰ হেৰিটোও দিব লাগে, কাৰণ তেতিয়াহে মানুহে গম পাব যে মৈদামটো কি বস্তু, ক'ত আছে, কি কথা। মানুহে সেইখিনিৰ পৰা ঘূৰি গুচি যায়গৈ। এই RL চাই, টুকলাই গৱেষণা কেন্দ্ৰ চাই, তেনেকৈ আদি কৰি চাই পেলাই গুচি যায়গৈ। মোক কলিকতাৰ পৰা অলপ দিনৰ আগতে আহিছিলে মানুহ, তাতে ক'লে যে আমিতো কাজিৰঙাই চালোঁ আৰু এইফালে যোৱা নহ'লে মৈদাম চৈদাম। মই তেতিয়া তেখেতসকলক আমাৰ ইয়াৰ মৈদামলৈ আনি এই বস্তুটো কি হয় আমি বুজাই পেলাই দেখুৱালোঁ। মোক খুবেই ভাল পালে, পিছৰবাৰ আহিলে মোক লগ কৰি পেলাই আকৌ উজনিলৈ মই আপোনাক লৈ যাম বুলি কৈছিলে। 600 বছৰীয়া আহোম সাম্ৰাজ্যৰ এয়া শেষৰ স্মৃতি বহন কৰা ৰজা মৈদাম, য'ত নেকি এতিয়াও পৰ্যটন ক্ষেত্ৰ হিচাপে স্বীকৃতি পোৱা নাই অসমৰ মানচিত্ৰত। কৰিবলগীয়া বহুতো আছে। আমি আমাৰ জাতীয় যিসমূহ সম্পদ, সেই সম্পদসমূহ ৰক্ষা কৰিবৰ বাবে আমি সকলোৱে চেষ্টা কৰিব লাগিব। এই মৈদামসমূহ যাতে অনাগত সময়ছোৱাত যাতে জাকত জিলিকি পৰি ইতিহাসক পুনৰ জীৱন্ত ৰূপত যাতে দাঙি ধৰিব পাৰে, তাৰ বাবে আপুনি ময়ো প্ৰয়াস কৰিব লাগিব। অসমে আজি জাতীয় সম্পদসমূহকেই ধৰি ৰাখিব পৰা নাই, জাতিটোৰ ভৱিষ্যত কি ধৰি ৰাখিব বুলি এনেই আশংকা নকৰে আমাৰ ককা আইতাহঁতে। জাতীয় সভ্যতা আৰু সংস্কৃতি ধৰি ৰখা এই দুই মৈদামে অতীতক দেখুৱাব বৰ্তমানক আৰু ভৱিষ্যতৰ সন্ধান দিব উত্তৰ প্ৰজন্মক। সেয়ে প্ৰতিজন আজিয়ে দায়বদ্ধ হওক সোণালী সম্পদসমূহ ৰক্ষণাবেক্ষণত। আমি আশা কৰিম ৰজা মৈদামে যাতে অনাগত সময়ত যোৰহাটৰ ইতিহাসত গভীৰভাৱে স্থান পাব, যিটো জাকত জিলিকা হ'ব যোৰহাটৰ 5টা সম্পদৰ মাজত অন্যতম এটা সম্পদৰ ৰূপত। আমাৰ সম্পদ সুৰক্ষা দিব লাগিব আমিয়ে, তেতিয়াহে অসমীয়া জাতিৰ মান আৰু স্বাভিমান অনাগত সময়ছোৱাতো অক্ষুণ্ণ থাকিব। এতিয়া আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম কি আছে আমাৰ দায়িত্ব, কি আছে কৰ্তব্য, যে আমাৰ জাতিৰ এটা সম্পদ, যি সম্পদে সেই ইতিহাসক, সোণালী ইতিহাসক পুনৰ এক জীৱন্ত ৰূপত দাঙি ধৰে, সেই ইতিহাসক যদি আমি সংৰক্ষণ কৰিবলগীয়া হয়, সেই কৰণীয়সমূহৰ ভিতৰত নৱপ্ৰজন্মই কিদৰে আগবাঢ়ি আহিব লাগে বুলি ভাবে? মই ভবাত অকল চৰকাৰৰ ওপৰতে মানে চৰকাৰৰ ওপৰতে আমি দায়িত্ব দি পেলাই হেৰি কৰিলে নহ'ব। আমি নিজেও আহি পেলাই সৌন্দৰ্যবৰ্ধনৰ মই যি কাম কৰিব পাৰোঁ তাতে কামে কৰিব লাগে। এতিয়া আপোনালোকে দেখিব পাৰিব যে এতিয়াও ৰং চং কোনো নাই, চব হেৰি হৈ গৈছে আৰু কোনো মানে সৌন্দৰ্য বোলা বস্তুটো ইয়াতো নাই। ইয়াতো এটা
বিশেষকৈ লাইট এটাটো দিব লাগিছিলে, যিটো চাৰিআলি আজিকালি যিটো লাইট দিয়া হয় সেইটো চৰকাৰৰ ফালৰ পৰা মই মানে অনুৰোধ কৰিছোঁ, সেইটো দিলেও বহুত পোহৰ হয়। পোহৰ হৈ থাকিলে কোনো বেলেগ ল'ৰা ছোৱালীয়ে আহি পেলাই ইয়াত মানে বেয়া কাম বা বেয়া হেৰি কৰিব নোৱাৰে। এতিয়াও আমি ইয়াত চাবলৈ গ'লে ৱালবোৰ ৰং কৰিব লাগে, এইবোৰ পুখুৰীটো চাফা কৰি সৌন্দৰ্য কৰি চাই পিনে ফুল আদি লগাই পেলাই থ'লে নিশ্চয় এইটো ভাল হেৰি হ'ব, পদক্ষেপ হ'ব আৰু যোৰহাটৰ বিষয়ত ভিতৰত এটা লেখত ল'ব ল'বগীয়া কীৰ্তিচিহ্ন বুলি মই ভাবোঁ। নিশ্চিত ৰূপত আপোনাৰ যিখিনি সাৰুৱা কথা, সেই কথাখিনি অনাগত সময়ছোৱাত এক আশানুৰূপ ফল হ'ব বুলি আমি আশাবাদী। যোৰহাটৰ ইতিহাস বহন কৰা সম্পদসমূহৰ অন্যতম পাঁচটাৰ ভিতৰত এটা বুলি আপুনি কৰিব পৰা এয়া হৈছে ৰজা মৈদাম। কিন্তু আজিৰ তাৰিখত ইয়াৰ অৱস্থা কি সেয়া আপুনি দেখিলেও অনুভৱ কৰিব পাৰিব। সেই আহোমৰ দিনৰ সেই ৰজাদিনীয়া কথা কোৱা এই ৰজা মৈদাম অনাগত সময়ছোৱাত আমি ভাবিম যে আশা কৰিম ভৱিষ্যত প্ৰজন্মৰ বাবে যাতে এক উদাহৰণ দিব পৰা জাতীয় কৃষ্টি সংস্কৃতি জীয়াই ৰাখিব পৰা এক সম্পদ হিচাপে যাতে জাকত জিলিকা হৈ পৰিব। আপুনি চাই আছে আছাম ফ্লাশ, ডিস্কভাৰ ডিভাইন।